নমস্কাৰ সকলোকে পুনৰ নতুন ভিডিঅ' লৈছোঁ অগ্ৰম জানিছোঁ মোৰ চেনেল জিফৰ ব্লগলৈ। তো আজি গম পাইছে ৰাতি ওলাইছোঁ, চব অলপ বাইক ৰেডি কৰিছোঁ। তো ৰাতি ওলাইছোঁ, ৰাতি ওলোৱাৰ মেইন কাৰণটো হৈছে এঠাইলৈ যাম আজি, যিহেতু শাওন মাহ চলি আছে। তো বলে বম যায় সকলো, মই আজিলৈ যাই পোৱা নাই আৰু এই ভিডিঅ'টো তেওঁলোকলৈ বনাইছোঁ যোনসকলে আজিলৈ মোৰ দৰে যাই পোৱা নাই। তো তেওঁলোকে যাই নাপালে মোৰ ভিডিঅ'ৰ দ্বাৰা তেওঁলোকে চব চাব পাৰিব, সকলো মই দেখাম তাত কি কি হয়, ক'ত কি কেনেকৈ কৰে, মানুহ কিমান হয়। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ, এইবিলাক আমাৰ কল্যাণ আহি গৈছে। তো বলক ভিডিঅ'টো আৰম্ভ কৰোঁ, বলে বম, হৰ হৰ মহাদেৱ, ফিলিং গুড। তো ফাইনেলি আমি পালোহি লগৰকেইটা, আমাৰকেইটা যাম। ভাল লাগিব চাই, তেওঁলোকে ভাল পাব যিহেতু নোযোৱাকে দেখা পাব আপোনালোকে। গতিকে মহাভক মহাদেৱৰ ভক্তসকলে চেনেলটো সাবস্ক্রাইব কৰিব দেই, ফিলিং গুড। হয় হয় মহাদেৱ, জয় শিৱ শম্ভু, ফিলিং গুড। বলক এতিয়া আমি গৈ থাকোঁ, লগ পাম তাত গৈ, ৰাস্তাত আমি কি কি খাম দেখাম আপোনালোকক, ফিলিং গুড। আমাৰ জাৰ্ণি ষ্টাৰ্ট হৈ গৈছে, বৰ্তমান দাদুৱে চলাই আছে, আমাৰ দাদু ভাইয়া টমটম। টমটমৰ ভাড়া লগালে ক'ব পাৰিব, দাদু কণ্টেক্ট নাম্বাৰ দি দিম। মালবাহী টমটম, আপোনালোকে যিকোনো মাল আপোনালোকে তাত কঢ়িয়াব পাৰিব, 10 কুইণ্টেল হ'লে যিকোনো মাল, ফিলিং গুড। আমি গৈ আছোঁ মৰিগাঁও, নিজৰ পাৰলৈ গৈ আছোঁ। তো আমি আহিলোঁ ওচৰৰ শিৱ মন্দিৰ এটা, যদি যাত্ৰা কৰিম এটা মহাদেৱৰ মন্দিৰতে, এবাৰ সেৱা কৰি যাওঁ মহাদেৱৰ কাৰণেই যাম যিহেতু তালৈ। তো মহাদেৱৰ মন্দিৰত এবাৰ যাওঁতে তাতে যাত্ৰাটো শুভ হয়, তাৰ কাৰণে সেৱা এটা কৰি যাওঁ, ফিলিং গুড। আমি এতিয়া ভূমণ্ডা পালোহি, পিছফালে আছে পুৰা গাড়ী ৰখি আছে, পিছফালে খিচিৰি দিছে, খিচিৰি আমি এতিয়া খিচিৰি খাম, খিচিৰি খাই খাই কৰি থাকিম আৰু, যোনে দিয়া খাই খাই কৰি থাকিম আৰু দেই। কি দিছে খিচিৰি? ল'লে কলা মোকলা মোকলা এটা লওঁ ধন্যবাদ। এই আমাৰ খিচিৰি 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 এইবোৰ দুটা লৈছে, মজা। আৰু খাম আপোনালোক দেখাই থাকিম দেই। আমাৰ খাই হৈ গ'ল, এতিয়া আমি যাম আকৌ, ফিলিং গুড। খাই মজা লাগিলে, খিচিৰি খাই মজা লাগিলে, আৰু খাম। এইটো কেনেকুৱা লাগিছে টেষ্ট? ভাল লাগিছে নে? তেতলিয়া বঙাপে পাইছোহি দেই, এইবিলাক গোটেইবিলাক আহি আছে আমাৰ, খাই কৰি লাগে যাম বেলেগত। হয় হয় মহাদেৱ, আমি এইবিলাক এতিয়া কিনি ল'লোঁ দেই, কিনি পিন্ধি লৈছোঁ, এতিয়া আমি মৰিগাঁও পাইছোঁহি, ঠিক আছে। এইবিলাক আমাৰ বঢ়িয়া, আমাৰ গোটেইবিলাক আহি গৈছে, এই বাবা বুঢ়া কিনি ল'লোঁ, গৈ আছোঁ এতিয়া, আমি পামগৈ আৰু দেই। হয় হয় মহাদেৱ, বাবা ভক্তসকলে কিন্তু চেনেলটো ছাবস্ক্ৰাইব কৰিব লাগিব দেই, আপোনালোকৰ কাৰণে আজি ইমানখিনি কষ্ট কৰিছোঁ, ভিডিঅ'টো বনাব চেষ্টা কৰিছোঁ, ঠিক আছে। আগে পিছে মই তেনেকৈ ভিডিঅ' দেখা নাই বাৰু, আপোনালোকে বনাব পাৰে, মই চাৰ্চ কৰা নাছিলোঁ, কিন্তু আপোনালোকে ছাবস্ক্ৰাইব কৰিব চেনেলটো দেই, কষ্ট কৰিছোঁ বহুত। তেল পালি, তেল পালি, তেল পাই গ'লোঁ, তেল পাই গ'লোঁ, এতিয়া নিশ্চিন্ত। ঐ বাবা ভক্তকেইটা, মোৰ টেনচন নাই, টেনচন নাই, বঢ়িয়া, এতিয়া মোৰ 100 দেৰ হওক মই চলিব, মোৰ এতিয়াও টেনচন নাই, বঢ়িয়া।
তেল ডিপুত ভিড় চাওক নটাত বন্ধ করব কিন্তু মানুষ ভিড় দেখিছে আমি দা কপালু বিরাস বগড়া বগড়া আমি দা বগড়া তো খাইছো দে আমি খায়া ফুলছো তোরে খামে আজি মানে খামে আজি আহে মহাদেব বাবু মজা আহি পালো ফাইনালি আমি বহুত জামৰ পিছত আধা ঘণ্টা 40 মিনিট মান জামৰ পিছত আমি বৰ্তমান আহি পাইছো কষ্ট হৈছে আৰু বহুত আপোনালোকে মানে বনাইছো চেনেলটো সাবস্ক্রাইব কৰিব জৰুৰী দেই ভিডিওটো লাইক কৰিব ভাল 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 ভক্তৰ ভিডিও লাইক কৰিব শেয়ার কৰিব কমেন্ট কৰিব আৰু চেনেলটো সাবস্ক্রাইব কৰিব দেখাম আপোনালোকক আজি ৰলেছি দা আৰু পৰিষ্কাৰ হৈ আছে ইমান মানুহ ভিৰ বোকা হৈ গৈছে পানী ফাইনেলি আমি পাই গলোঁ সেই জুৰিটো মানুহ বহুত ভিৰ হৈছে এই ফলে জুই তাত জুই আছে
मोबाइल भिजा मणि मणिका गम पानी गम लगे निकी पानी गम लगे मने कैमेरा लेंस पानी से देखी कि आई कलर ऊपर लगे ग्लास मेला निकी मेला निकी देव महादेव कम के कम ना मैं आधा केजी लम आधा केजी दादू अलग बजा करलो जिताए जिताए बजा करलो जुटा दिलिंग हर हर महादेव आम हो गल जाए ला ला बहुत भीड़ मैं एकदम जाते भिडियो मेन थके खबर हूँ भिडियो कर ट हर हर महादेव गार बम गार हर हर लागै गयछ आको बा हर बम बोल बम बम बाबा भक्त होगल चैनल को सब्सक्राइब कर रे लिंगोट ए रे बाइको सब रुलिया आमी दिया मन खाइसो बोगरा पालो इदि नाउरे जे बोगा पाइसिलो जे बोगा पालो ए लास्ट फिनिशिंग खाइसो आ जाम गय कोबा जदि किबा दिए खामाओ निले ना खामाओ जाम गय रे आमी मन खामले बेसी हो कइना थाको आमी आखा नखौ दे फिलिंग गुड हर हर महादेव।